নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ৰান্ধনীৰ ঘৰত কেতিয়াও এইকেইটা বস্তু খালী হ'বলৈ নিদিব। গতিকে জানি লওক কি হ'ব পাৰে ইয়াৰ পৰিণাম। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, ৰান্ধনীঘৰ হৈছে সমৃদ্ধিৰ প্ৰতীক। বাস্তু অনুসাৰে ৰান্ধনীঘৰ আৰু ৰান্ধনীঘৰত থকা বিশেষ কেইটামান বস্তুৰ সঠিক মাত্ৰাত আৰু সঠিকভাৱে ৰখা অত্যন্তই আৱশ্যক। ঘৰখনৰ আয় বৃদ্ধিৰ বাবে এনে কিছুমান বস্তু আছে যি কেতিয়াও ৰান্ধনীঘৰৰ পৰা খালী হ'বলৈ দিব নালাগে। খালী নোহোৱাৰ আগতেই তাক ঘৰত আনি ৰখা উচিত। গতিকে জানো আহক সেই বস্তু কেইবিধনো কি কি। ইয়াৰ ভিতৰতে প্ৰথমেই হ'ল নিমখ। ঘৰখনৰ আয় বৃদ্ধিৰ বাবে নিমখ কেতিয়াও ঘৰৰ ৰান্ধনীৰ ঘৰৰ পৰা খালী হ'বলৈ দিব নালাগে। ইয়াক খালী নোহোৱাৰ আগতেই ঘৰলৈ আনি থোৱা উচিত। দুই নম্বৰতে হৈছে হালধি। এই হালধি ঘৰৰ কিছুমান শুভ কাৰ্যতো ব্যৱহাৰ কৰা হয়। গতিকে হয়তো জানিব পাৰিছে যে এই হালধি আপোনাৰ ভাগ্যৰ লগতো কেনে বিশেষ সম্বন্ধ থাকিব পাৰে। গতিকে এই হালধি ৰান্ধনীৰ ঘৰত কেতিয়াও খালী হ'বলৈ দিব নালাগে। ইয়াক খালী নোহোৱাৰ আগতেই এটা হ'লেও পেকেট ঘৰত আনি ৰখা উচিত। হালধি ঘৰত খালী হ'লে কোনো শুভ সংবাদ অহাৰ পথ বন্ধ হ'ব পাৰে। তিনি নম্বৰতে হৈছে গাখীৰ। বহুলোকে আলহী ঘৰলৈ আহিলে গাখীৰ বিচাৰি যায়। আলহী হৈছে ঈশ্বৰৰ ৰূপ। যদিহে আলহী অহাৰ সময়ত ঘৰত গাখীৰ সমাপ্ত হয় তেন্তে তেওঁলোকক নিৰাদৰ কৰা হয়। গতিকে তেওঁলোকক সন্তুষ্ট ৰখা মানেই হৈছে ঈশ্বৰক সন্তুষ্ট ৰখা। গতিকে কেতিয়াও ঘৰত গাখীৰ নাইকিয়া হৈ যাবলৈ দিব নালাগে। গতিকে গাখীৰৰ পেকেট হ'লেও ঘৰত ৰাখি থোৱা উচিত। ইয়াৰ দ্বাৰা বাস্তু দোষ থাকিলেও সেই বাস্তু দোষ সমাপ্ত হয়। চাৰি নম্বৰতে হৈছে চাউল। ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধিৰ বাবে ঘৰত কোনোদিনেই চাউল ৰখাৰ পাত্ৰ খালী হ'বলৈ দিব নালাগে। চেষ্টা কৰক এক টুকুৰি চাউল ভৰ্তি থাকোঁতেই আৰু এক পেকেট নতুন চাউল আনি ৰখাৰ। ঘৰৰ পৰা চাউল সমাপ্ত হোৱাৰ অৰ্থ হ'ল ঘৰৰ পৰা শুক্ৰৰ প্ৰভাৱ সমাপ্ত হোৱা। গতিকে শুক্ৰ গ্ৰহক সন্তুষ্ট ৰাখিবলৈ হ'লে ঘৰত কেতিয়াও চাউল সমাপ্ত হ'বলৈ নিদিব। পাঁচ নম্বৰতে হৈছে ঘেঁহুৰ আটা। এইবিধ বস্তু কেতিয়াও ৰান্ধনীৰ ঘৰত খালী হ'বলৈ নিদিব। আৰু এই বস্তুবিধ ৰান্ধনীৰ ঘৰত খালী হ'লে সন্মানতো ইয়াৰ প্ৰভাৱ পৰে।